हेलो बंधु बान्धवीসকল আপোনালোকৰ বাবে সুখবৰ বিএছএফৰ পদ বহু সংখ্যক পদ খালী হৈছে আপোনালোকে চাব পাৰিব বৰ্ডাৰ সিকিউৰিটি ফোৰ্স আৰু ইয়াতে তলত দি আছে ডাইৰেক্টৰ অফ ডাইৰেক্ট ৰিকুৱাৰমেণ্ট ফৰ দ্য পোষ্ট অফ হেড কনষ্টেবল ৰেডিঅ' অপাৰেটৰ আৰু হেড কনষ্টেবল ৰেডিঅ' মেকানিক অনলাইন এপ্লিকেশ্যন অনলি ইয়াতে আপোনালোকে তলত চাব পাৰিব ডেটটো কিমানৰ পৰা কিমানলৈকে অনলাইন এপ্লিকেশ্যন মোড উইল বি অপেন কিমানৰ পৰা 14/5/2019 পৰা ইফালে ক্লোজ হ'ব আপোনালোকৰ 12/6/2019 আপোনালোকে চাই যাব তাৰপিছত ইয়াৰ যিটো আমাৰ বিএছএফৰ যিটো স্কেল পে স্কেল যিটো আছে এইটো আপোনালোকে চাব পাৰিব এইটো আপোনালোকে দি আছে হেড কনষ্টেবল ৰেডিঅ' অপাৰেটৰ আৰু হেড কনষ্টেবল ৰেডিঅ' মেকানিক ইয়াতে 25,500 পৰা 81,100 যে দৰমহা নিৰিখ দি আছে আপোনালোকে চাব পাৰিব দৰমহাটো ভালেই আছে আপোনাৰ দৰমহাটো ভালেই আছে তাৰপিছত আৰু তলত চাব পাৰিব কি দি আছে আপোনালোকৰ পোষ্ট ৱাইজ ভেকেঞ্চিবিলাক চাব পাৰিব এইটো যিটো পোষ্ট ৱাইজ ভেকেঞ্চি দি আছে আপোনালোকৰ ইয়াতে ওপৰত দি আছে 75% কোৱাটা এগেইনষ্ট ডাইৰেক্ট এণ্ট্ৰি এইটো ফাৰ্ষ্টত যিটো হেড কনষ্টেবল ৰেডিঅ' অপাৰেটৰ চাব পাৰিব জেনেৰেল যে কিমান দিয়া আছে OBC SC ST আৰু টোটেল কিমান দি আছে 192 আৰু ইফালে 25% কোৱাটা এগেইনষ্ট দ্য ডিপাৰ্টমেণ্ট অফ BSF চাৰ্ভিচ পাৰ্চনেল ইয়াতে আপোনাৰ 75 টোটেল কিমান 300 পোষ্ট দিয়া আছে আৰু হেড কনষ্টেবল ৰেডিঅ' মেকানিকৰ পোষ্ট টোটেল দিয়া আছে জেনেৰেল OBC SC ST টোটেল দিয়া আছে 493 আৰু যিটো আমাৰ 25%ৰ যিটো কোটা আছে বিএছএফৰ কাৰণে সেইটো 172 পোষ্ট দিয়া আছে সো আপোনালোকে চাব পাৰিব আৰু ইয়াতে তলত দি আছে কি যে ৰিকুৱাৰমেণ্ট ডেটছ যে আমাৰ এইটো বিএছএফৰ যিটো এক্সাম এইটো 3টা ফেজ এক্সাম হ'ব ফাৰ্ষ্ট ফেজটো আপোনালোকৰ ৰাইট এণ্ড টেষ্ট যিটো স্ক্ৰিনিং টেষ্ট বুলি কোৱা হয় অমৰ এনচাৰ ষ্ট্ৰিটৰ হিচাপত আপোনালোকৰ টেষ্টটো হ'ব 28 জুলাই 2019 হ'ব তাৰপিছত সেকেন্ড ফেজ যিটো এইটো PST পেড এণ্ড ডকুমেণ্টেশ্যন 9 অক্টোবৰত 2019 এইটো হ'ব তাৰপিছত ডিছক্ৰিপটিভ ৰাইটিং টেষ্টটো 24 নৱেম্বৰত হ'ব 2019 তাৰপিছত আমাৰ যিটো আপোনালোকৰ যিটো থাৰ্ড ফেজ আছে সেইটো ফাইনেল মেডিকেল এক্সামিনেশ্যন মেডিকেল মানে যে আপোনাৰ যিটো ফিটনেছ বা কি এইবিলাক লাগে সেইবিলাকৰ কাৰণে যে 30 জানুৱাৰী 2020 হ'ব তাৰপিছত দি ফাইনেল ৰিজাল্ট উইল বি প্ৰিপেয়াৰ্ড ফৰ হেড কনষ্টেবল ৰেডিঅ' অপাৰেটৰ এণ্ড ৰেডিঅ' মেকানিক্স ছেপাৰেটলি and merit will be prepared in the following the manner ইয়াতে আপোনালোকৰ দি আছে total mark obtained radio operator total mark obtained and in the descriptive test and the descriptive test out of total all marks 100 plus 100 total 200 তাৰপিছত ইয়াতে যে ৰেডিঅ' অপাৰেটৰটো চালে তাৰপিছত ৰেডিঅ' মেকানিক আপোনালোকৰ ৰেডিঅ' মেকানিক total marks obtained in descriptive টেষ্ট আউট অফ 200 মাৰ্কছ তাৰপিছত ইয়াতে আছে ইলিজিবিলিটি কণ্ডিশ্যনছ আপোনালোকৰ একাডেমিক যিটো আমাৰ কোৱালিফিকেশ্যন হেড কনষ্টেবল ৰেডিঅ' অপাৰেটৰ আপোনালোকৰ ইয়াতে দিয়া আছে চাই ল'ব মেট্ৰিকুলেশ্যন অৰ ইকুইভেলেণ্ট ফ্ৰম এ ৰিকগনাইজড বৰ্ড এণ্ড 2 years ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট চাৰ্টিফিকেট মিনছ ITI ইন ৰেডিঅ' এণ্ড টেলিভিজনছ or electronic or computer operator or programming assistant data operator computer software general electronics or data entry operator from recognized institute এটা দি আছে or pass intermediate 12th standard PCM 60% মাৰ্ক দিয়া আছে PCM কিমান 60% মাৰ্ক তাৰপিছত হেড কনষ্টেবল ৰেডিঅ' মেকানিকৰ সেমে দি আছে চাই ল'ব আপোনালোকে তাৰপিছত আপোনালোকৰ আছে এজ লিমিটটো
not below 18 years or over 25 years for general category কোনটো ডেটৰ পৰা 12/6/2019 ডেটৰ পৰা হিচাপ কৰি চাই ল'ব আপোনালোকে তাৰপিছত not below 18 years or over 28 years means OBC category relaxation আছে 18 বছৰৰ পৰা 28 বছৰলৈকে এপ্লাই কৰিব পাৰিব তাৰপিছত SC STৰ কাৰণে 18 বছৰৰ পৰা 30 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছত এটা আপোনালোকে SC ST OBC BSF এণ্ড চেন্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়ৰ কাৰণে কিছুমান ৰিলেক্সেশ্যন আছে তাৰপিছত জেনেৰেল কেটেগৰী 40 years upper relaxation OBC category 43 years and SC ST category 45 years তাৰপিছত চাই ল'ব ইয়াতে তলত চাই ল'ব ফিজিকেল ষ্টেণ্ডাৰ্ড আপোনালোকৰ যে ফিজিকেল ফিটনেছটো চাই ল'ব ফৰ মেল candidate height 168 centimeter for female 157 centimeter তাৰপিছত চেষ্ট 80 centimeter যে ফিমেলৰটো দিয়া নাই তাৰপিছত নালাগে মানে তাৰপিছত মেডিকেল ষ্টেণ্ডাৰ্ডাইজেশ্যন তাৰপিছত মেডিকেল ষ্টেণ্ডাৰ্ডাইজেশ্যন যিটো আছে এইটো আপোনালোকে চাই ল'ব মেল এণ্ড ফিমেলৰ কাৰণে এইটো বহুত ডাঙৰ হৈছে ভিডিঅ'টো সেইকাৰণে আপোনালোকে চাই ল'ব তাৰপিছত ইয়াতে দিয়া আছে ইলিজিবিলিটি ফৰ এক্স ছাৰ্ভিচমেন এইটো সিহঁতৰ কাৰণে তাৰপিছত এইটো চাই ল'ব মেথড অফ চিলেকশ্যন টেষ্ট ফাৰ্ষ্ট ফেজ ৰাইটেন এক্সামিনেশ্যন ওমৰ বেষ্ট স্ক্ৰিনিং টেষ্ট যিটো আছিল সেইটো দুটা পোষ্টৰ কাৰণে হেড কনষ্টেবল ৰেডিঅ' অপাৰেটৰ আৰু ৰেডিঅ' মেকানিক ইয়াতে কুৱেশ্যন টাইপ হ'ব MCQ কুৱেশ্যন মাল্টিপল চইচ কুৱেশ্যন 3 আৱাৰ্ছৰ কাৰণে তাৰপিছত কণ্টাক্ট এইটো 100 কুৱেশ্যন হ'ব অফ 200 মাৰ্কছৰ মানে এটা কুৱেশ্যন 2 মাৰ্ককৈ তাৰপিছত ইয়াতে আমাৰ চিলেবাছটো চাই ল'ব ফিজিক্স 40 কুৱেশ্যন 80 মাৰ্কছ মেথামেটিক্স পাৰ্ট 2 20 question 40 marks part 3 chemistry 20 question 40 marks part 4 English aru GK general knowledge 20 question 40 marks total 100 question and 200 marks tar pisot negative marking yate negative marking ase for every multiple choice question 2 marks 0.5 mark will be deducted for every wrong answer মানে এটা কোৱেশ্চন আপোনালোকৰ ৰং কৰিলে তেতিয়া আপোনালোকৰ 0.5 মাৰ্ক আৰু যে আপোনালোকৰ যে যিটো পাব তাৰ পৰা ডিডাক্ট কৰা হ'ব তাৰপিছত তলত চাব সেকেন্ড ফেজ পেড যে PST পেড অন ডকুমেন্টেশন এইবিলাক লাগে চাই ল'ব এইটো আপোনালোকে চাই ল'ব তাৰপিছত এইখিনি দিয়া আছে থাৰ্ড ফেজ ডিসক্ৰিপটিভ টেষ্ট তাৰপিছত এইটো চাই ল'ব তাৰপিছত how to submit main point how to submit application form candidate will fill up application form online using BSF recruitment portal above the will be document BSF link এইটো আপোনালোকে এইটো যে কি কৰিব এইটো লিংক মই ডিসক্ৰিপশনত দি দিম আপোনালোকে চাই ল'ব start date was 14 May 2019 last date 12 June 2019 so আপোনালোকৰ mode of payment আপোনালোকৰ payment or the candidate belonging to general category OBC category মানে 100 টকা লাগিব জেনাৰেল আৰু OBCৰ কাৰণে আপোনালোকে SBI অনলাইন কৰিব পাৰে অনলাইন পে কৰিব পাৰিব ইন্টাৰনেট বেংকিং ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড আৰু যে বেছ IMFA তাৰপিছত আপোনালোকে লাষ্টৰ ফালে চাই ল'ব এতিয়া এইবিলাক নালাগে মানে তাৰপিছত আপোনালোকে এইটো চাই ল'ব মই ভিডিঅ'ৰ লিংক ডিসক্ৰিপশনত আপোনালোকক দি দিম আপোনালোকে এডভাৰটাইজমেণ্টটো চাই ল'ব নিজে চাই ল'ব তাৰপিছত ইয়াতে ভিডিঅ'টো বহুত ডাঙৰ হৈ আছে সেইকাৰণে আপোনালোকে
লিংকটো চাই ল'ব। তাৰপিছত একেবাৰে লাষ্টত কি কৈছে চাওক, যে বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ invited online application for the requirement of head constable radio operator or 300 post আৰু head constable radio mechanic 772 post belonging to general EWS OBC SC ST category different location in the country. Last date online submission 12 June 2019. আপোনালোকে এইটো যিটো লিংক দিয়া আছে এইটো হৈছে www.bsf.nic.in। আপোনালোকে এইটোৰ দ্বাৰা আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। মই আপোনালোকৰ ফৰ্ম ফিল আপ কৰিবৰ লিংকটো আমি ভিডিঅ' যেতিয়া এপ্লিকেশ্যন যেতিয়া ফৰ্মটো যেতিয়া ওলাব তেতিয়া আপোনালোকক ভিডিঅ' লিংকটো আমি যে ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে তেতিয়া তাৰ পৰা অনলাইনত ফৰ্ম ফিল আপ কৰিব পাৰিব। চ' থেংক ইউ। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইবটো কৰি দিব, যাতে আপোনালোকে মোৰ যে মানে লেটেষ্ট যিবিলাক govt যিবিলাক জব ওলাইছে যাতে আপোনালোকে চাব পাৰে। আমি সদায় ডেইলি আপডেট কৰি দি থাকিম। আপোনালোকে আমাৰ যে চেনেলটোৰ পৰা